Hello everyone and welcome back to Mathboltmaster. আৰম্ভ কৰো আমাৰ আজিৰ সেশনটো। তো আজিৰ সেশনটোত আমি লেসন 2 যোনটো অলৰেডি কৰি আছিলো ক্লাস 7 ৰ চেপ্টাৰ নম্বৰ 1 ইন্টিজাৰ্ছৰ মাল্টিপ্লিকেশন অফ ইন্টিজাৰ্ছ টপিকটো ওপৰত। তো ইয়াতে আমি শিকিছিলো লাষ্ট ক্লাছতে পজিটিভ আৰু নেগেটিভ নাম্বাৰ মাল্টিপ্লাই কৰিলে নেগেটিভ আহে, পজিটিভ আৰু পজিটিভ মাল্টিপ্লাই কৰিলে পজিটিভ আহে। তাতে আৰু এটা স্পেশাল কেছ আছিলে যে দুটা নেগেটিভ নাম্বাৰ লৈ যদি আমি মাল্টিপ্লাই কৰো আমাৰ আনসাৰটো সদায় পজিটিভ আহে। তো সেই বস্তুটো আমি তাতে ভালদৰে আমি ইমান কোৱা নাছিলো যে কেলেনো দুটা নেগেটিভ নাম্বাৰ মাল্টিপ্লাই হলে পজিটিভ আহে। তো এইটো আজি আমি এই ভিডিঅ'টোত শিকিবলৈ চেষ্টা কৰিম। So let us begin. Let's say that you are an ancient philosopher who is building up mathematics from the ground up, and you already have a reasonable understanding of what a negative number could or should represent, and you know how to add and subtract negative numbers, but now you are faced with a conundrum. What happens when you multiply negative numbers? Either when you multiply a positive number times a negative number, or when you multiply two negative numbers. So, for example, you aren't quite sure what should happen if you were to multiply, and I'm just picking two numbers where one is positive and one is negative. What would happen if you were to multiply 5 times negative 3? এটা বহুত ধুনীয়া এক্সাম্পলেৰে এইটো আৰম্ভ কৰিছে। লেটছ সে তুমি হৈছে এটা ফিলচফাৰ আৰু এজন বহুত পুৰণা ধৰণৰ পুৰণা টাইমৰ সময়ৰ ফিলচফাৰ। মিনিংটো এইটোৱে হৈ গ'ল যে জাষ্ট আৰম্ভ হৈছে, ফিলচফি আৰম্ভ হৈছে আৰু তুমি হৈছে এটা মেথমেটিকেল ফিলচফাৰ। তো মেথছৰ নাম্বাৰ্ছবোৰ অলৰেডি ডিফাইন কৰিলা, নাম্বাৰ্ছ কেনেকৈ এড কৰে সেইটো শিকিলা। ইভেন এইটোও জানা যে নেগেটিভ নাম্বাৰ্ছ কি নহয়। তো পজিটিভ নেগেটিভ নাম্বাৰ্ছৰ বিষয়ে ভালদৰে আইডিয়া আছে, এড ছাবট্ৰেক্ট কৰিব জানা। প্ৰব্লেমটো কি আছে, এতিয়া কনফিউজন এটা আহিছে যদি আমাক নেগেটিভ নাম্বাৰ দিয়া থাকে, সেই নেগেটিভ নাম্বাৰ আৰু যদি পজিটিভ নাম্বাৰ থাকে সিহঁতক মাল্টিপ্লাই কেনেকৈ কৰে, মাল্টিপ্লাই কৰিলে আমাৰ আনচাৰটো কি আহিব। ঠিক আছে, ফৰ এটা আৰম্ভণিতে এটা এক্সাম্পল লৈছে যে 5 মাল্টিপ্লাইড টু নেগেটিভ 3। তো ইয়াতে আমাৰ 5 হৈছে এটা পজিটিভ নাম্বাৰ, -3 হৈছে এটা নেগেটিভ নাম্বাৰ। তো পজিটিভ আৰু নেগেটিভ নাম্বাৰ মাল্টিপ্লাই কৰিলে আমাৰ আনচাৰটো কি আহিব? You're not quite sure about this just yet. You're also not quite sure about what would happen if you multiply two negative numbers. So let's say negative 2 times negative 6. This is আৰু আনটো নাম্বাৰ লৈছে নেগেটিভ 2 মাল্টিপ্লাইড টু নেগেটিভ 6। ঠিক আছে, এতিয়া পজিটিভ নাম্বাৰ যদি দুটাই হ'লহেঁতেন সেইটোতো আমি ইজিলি বুজি পালোহেঁতেন বোলে কেনেকৈ বোলে 2 মাল্টিপ্লাই টু 3 এইটো বহুত ইজি হয়। 2 মাল্টিপ্লাই টু 3 এইটো আমাৰ মাল্টিপ্লিকেশ্যন টেবুলতে আছে, 6 হৈ গ'ল। 4 মাল্টিপ্লাই টু 8 যদি দি দিয়ে 4 8 যা 32। তো এইবোৰ প্ৰব্লেম নাই। তো এতিয়া প্ৰব্লেম হৈ যায় যেতিয়া আমি পজিটিভ আৰু নেগেটিভক মাল্টিপ্লাই কৰোঁ আৰু নেগেটিভক নেগেটিভৰ লগত মাল্টিপ্লাই কৰোঁ। তো এইটোৱে হৈছে বৰ কনফিউজনত পৰি আছে, এইটো কেনেকৈ ছল্ভ কৰে, মানে ইয়াৰ আনচাৰটো কি আহিব, যিটো আনচাৰ আহিব সেইটো পজিটিভ আহিব নে নেগেটিভ আহিব। যেনেকৈ আমি অলৰেডি লাষ্ট ভিডিঅ' ছেশ্যনটো কথা পাতিছিলোঁ যে এই প্ৰথম নাম্বাৰটোতো আমি জানো এইটো আহিব -15 আৰু ছেকেণ্ড নাম্বাৰটো আহিব 6 2 12, মানে -2 আৰু -6 মাল্টিপ্লাই কৰিলে আহিব +12। তো এতিয়া সেইটোৱে কনফিউজন হৈ যায় কি এটাৰ কেছত যদি মাইনাছ আহিছে আৰু আনটো কেছত পজিটিভ আহিছে, এইটো কেলেনো হৈছে। also unclear to you. What you do know, because you are a mathematician, is however you define this, or whatever this should be, it should hopefully be consistent with all of the other properties of mathematics that you already know, and preferably all of the other properties of multiplication. That would make you feel comfortable that you are getting this right. And later we can think about other ways to get the intuition for what these might be and why it actually makes sense. But to make this consistent with the rest of the mathematics that you know, you go into a little bit of a thought experiment. You say, well, what should 5 times 3 plus -3 be? Well, you already have a philosophy of adding negative numbers or adding positive to negative numbers. You know that -3 is the opposite of 3. If you add 3 to -3, you're going to get 0. So this is going to be equal to 5 times 0. 5 times 0 based on how you already thought about adding a negative to a positive, and anything times 0 is going to be 0. So এই বস্তুটো বুজিবলৈ কাৰণে 5 মাল্টিপ্লাইড টু -3 আনচাৰটো কি আহিব, পজিটিভ আহিব নে নেগেটিভ আহিব, সেই বস্তুটো বুজিবৰ কাৰণে আমি এটা এক্সপেৰিমেণ্ট এটা কৰিম, যোনটোক আমি থট এক্সপেৰিমেণ্ট বুলি কওঁ। থট এক্সপেৰিমেণ্ট মানে আমি সেইটো বস্তু মনতে ভাবি লওঁ। তো লেটছ সে আমি লৈছোঁ নাম্বাৰ 5 আৰু এই নাম্বাৰ 5টোক আমি কি কৰিম, মাল্টিপ্লাই কৰি দিম 3।
3 লগত মাল্টিপ্লাই কৰিম অকল 3 লগতে নহয় 3 লগত এড কৰিম তাৰ অপজিটটো এতিয়া 3 ৰ অপজিটটো কি হয় 3 ৰ অপজিটটো হৈছে -3 তো এইটোক আমি ব্ৰেকেটত লিখিলোঁ তেতিয়া বস্তুটো দেখাত ধুনীয়া লাগিব তো আমি কি কৰিছোঁ 5 লৈছোঁ আৰু 5ক মাল্টিপ্লাই কৰিছোঁ 3 এড কৰিছোঁ তাৰ অপজিটৰ লগত এই অপজিটৰ লগত এড কৰি পেলাই যিটো আনচাৰ আহিব তাৰ লগত আমি 5 মাল্টিপ্লাই কৰিছোঁ এতিয়া এটা বস্তুটো আমি জানো যে এটা নাম্বাৰ যদি তাৰ সেম অপজিটটোৰ লগতে যদি আমি এড কৰি দিওঁ আমাৰ সদায় আনচাৰটো আহি যায় কি 0 তো তাৰমানে আমি ইয়াতে কি কৰিলোঁ 5 মাল্টিপ্লাইড টু 0 তো আমাৰ আনচাৰ আহি যাব 0 বিকজ এইটো অলৰেডি আমি জানোৱেই যে 0ৰ লগত যি নাম্বাৰে মাল্টিপ্লাই কৰোঁ প্লাছ হওক মাইনাছ হওক ফ্ৰেকশ্যন হওক ডাজ নট মেটাৰ সেই নাম্বাৰটো সদায় 0য়ে দিব আমাক This expression right over here should be 0. But on the other hand, you say, well, I want multiplying positive and negative numbers to be consistent with the distributive property. So I should be able to distribute this 5. I should be able to distribute this 5. And for math to be consistent, and math should be consistent, I should get the exact same answer. So let's... বাট এতিয়া কথা আহি যায় ঠিক আছে আমিতো এইটো গম পালোঁ যে 3 প্লাছ নেগেটিভ 3 যদি আমি এড কৰি দিওঁ আমাৰ 0 হৈ যায় সেইকাৰণে সেইটো 5ৰ লগত মাল্টিপ্লাই হৈ 0 দিছে বাট আমাৰতো মেথমেটিক্সত আৰু এটা প্ৰপাৰ্টি আছে যে আমি ইয়াতে ডিষ্ট্ৰিবিউটিভ প্ৰপাৰ্টিটো ইউজ কৰিব পাৰিলোঁহেঁতেন তাৰমানে 5ক 3 লগত মাল্টিপ্লাই কৰিম তাৰপিছত 5ক এই ছেকেণ্ড নাম্বাৰ -3 লগত মাল্টিপ্লাই কৰিম আৰু তাৰপিছত এড কৰি দিম আমাৰ আনচাৰটো ছেম টু ছেম আহিব লাগে মিনিংটো এইটোৱে হৈ গ'ল প্ৰথমতে আমি কি কৰিম 5ক 3 লগত মাল্টিপ্লাই কৰিম তো 5ক 3 লগত মাল্টিপ্লাই কৰিলোঁ 5 মাল্টিপ্লাইড টু 3 ঠিক আছে তাৰপিছত এই প্লাছ চাইনটো আহি গ'ল নেক্সট আমি কি কৰিম এই 5ক মাল্টিপ্লাই কৰিম ছেকেণ্ড নাম্বাৰটোৰ লগত যোনটো হৈছে আমাৰ -3 তো আমি পাব লাগে 5 মাল্টিপ্লাইড টু -3 অ'কে ঠিক আছে এতিয়া নেক্সট কি হ'ব ইয়াৰ পিছত Let's distribute this 5. So if we get 5 times 3, so 5 times 3 is going, let me write it out. This is going to be 5 times 3. Let me write it with the multiplication, not the dot. I'll write the X sign for multiplying. 5 times 3, so I distribute it there, plus 5 times -3. And I'll do that in yellow. 5 times -3. 5 times -3. And this whole thing we just said should be equal to 0. This should be equal to 0. Well, 5 times 3, those are two positive numbers. We know what that should be. That is... এতিয়া ইহঁতৰ যোনটো আনচাৰটো আহিব সেইটো 0 হ'বই লাগিব বিকজ এইটো আমি অলৰেডি কৈ থৈছোঁ এইটো ফাৰ্ষ্ট কেছতে কৈ থৈছোঁ যে 5ক আমি মাল্টিপ্লাই কৰিছোঁ 3 প্লাছ -3 ৰাইট এইটো আমি কৈ থৈছোঁ এইটো হৈছে আমাৰ 0 বাট নেক্সট আমি কি কৈছোঁ এইটো আমি এতিয়া প্ৰপাৰ্টি লগাই পেলাই চেক কৰিব বিচাৰিছোঁ যে এইটো ছেইম আনচাৰেই দিব লাগিব অবভিয়াছলি দিবই লাগিব ইকুৱেলছ টু 0 নহ'লে এটা ষ্টেপেৰে কৰোঁতে 0 পাইছোঁ আন এটা প্ৰপাৰ্টি ইউজ কৰিবলৈ কৰোঁতে 0 পাম সেইটো মেথমেটিক্স তেনেকুৱা নচলে মেথমেটিক্সত আমাৰ ছেইম আনচাৰে পাব লাগিব তো এতিয়া কি হৈ গ'ল 5 মাল্টিপ্লাই টু 3 কৰি যদি দিওঁ আমি পাই যাম 15 এইটোতো আমি জানো এটা কাম কৰোঁ এইটো আমি তললৈ লৈ হয়তো আমি পিছত ইউজ কৰিম এইটোতো আমি ছেইম লজিকটো ইউজ কৰিব লাগিব পিছত কৰি আছোঁ 15 প্লাছ এতিয়া এইটো বস্তু আমি নেজানো ঠিক আছে এইটো আমি এনেকৈ থৈ দিওঁ যিয়ে কৰোঁ ইকুৱেলছ টু 0 আহিব লাগিব এতিয়া এই ভেলুটো কি হ'ব ৰাইট 5 আৰু -3 মাল্টিপ্লাই হৈছে আমাৰ একচুৱেলি এইটো কেছতে হৈ আছে তো এইটো নাম্বাৰটো কি হ'ব লাগিব ছাচ ডেট সেইটো 15ৰ লগত যদি এড কৰোঁ আমাৰ আনচাৰ 0 আহে এতিয়াতো এইটো একেবাৰে ইজি কথা হয় আমি জানো 15ৰ লগত কি নাম্বাৰ এড কৰিলে 0 আহিব তো 15ৰ যোনটো অপজিটটো হ'ব যোনটো হৈছে আমাৰ -15 15ৰ লগত যদি আমি -15 এড কৰোঁ তেতিয়াহে আমাৰ আনচাৰ আহিব 0 আৰুতো বেলেগ কোনো কেছ নাই ৰাইট তো তাৰমানে ইয়াতে ইনডাইৰেক্টলি আমি কি ক'লোঁ তাৰমানে 5 আৰু -3 যদি মাল্টিপ্লাই কৰোঁ তেনেহ'লে ইয়াৰ আনচাৰ কাৰণ এইটো ইয়াৰ আনচাৰ হ'ব লাগিব 5 3 15 এইটো ইয়াৰ আনচাৰ হৈছে 5 ইনটু -3 আনচাৰ -15 তো এইটোৱে আমাৰ হৈছে যে এটা পজিটিভ নাম্বাৰ আৰু এটা নেগেটিভ নাম্বাৰ যদি মাল্টিপ্লাই কৰোঁ আমাৰ আনচাৰ আহিব -15 তো সেইকাৰণে হৈছে এইটো আমাৰ -15 going to be 15. So now we get this thing 15 plus whatever 5 times -3 is, plus whatever 5 times -3 is, needs to be equal to 0 in order to be consistent with all of the other mathematics that we know. Well, what plus 15 is going to be equal to 0? Well, the opposite of 15. In order for this to be true, in order for this to be consistent with all of the other mathematics we know, this right over here needs to be equal to -15. And so you say 5 times -3, in order to be consistent with all the other mathematics we know, needs to be equal to -15. And that's also consistent with the intuition of adding -3 repeatedly 5 times. Now, a slightly... এইটো বস্তু আমি ইয়াতে ভেৰিফাই কৰিলোঁ যে
5 times negative 3 হৈছে equals to negative 15. 5 multiplied to minus 3 হৈছে minus 15. তো ইয়াতে আমি বহুতখিনি বস্তু শিকিলোঁ, বহুতখিনি ইয়াতে এটা আমি থট এক্সপেৰিমেণ্ট ল'লোঁ। এইটো আমাৰ থট এক্সপেৰিমেণ্ট হৈছে যে 5ৰ লগত যদি আমি 3 প্লাছ মাইনাছ 3 কৰোঁ আনচাৰ আহিব 0। বাট এইটো যদি ট্ৰু হয় তেনেহ'লে ডিষ্ট্ৰিবিউটিভ প্ৰপাৰ্টি এপ্লাই কৰি পেলাই আনচাৰ 0ই আহিব লাগিব, সেইটো হ'বই লাগিব। তো ডিষ্ট্ৰিবিউটিভ প্ৰপাৰ্টি এপ্লাই কৰোঁতে আমি কি পালোঁ? প্ৰথমতে 5ক 3 লগত মাল্টিপ্লাই কৰিলোঁ, প্লাছ কৰি পেলাই 5ক মাইনাছ 3 লগত মাল্টিপ্লাই কৰিলোঁ। তো আমি জানো 5 টাইমছ 3 টো 15 হয়, এইটোতো আমাৰ মাল্টিপ্লিকেশ্যন টেবুলতে আছে। আৰু ইফালে আছে 5 টাইমছ মাইনাছ 3। তো এইটো নাম্বাৰ মাইনাছ 15 হ'বই লাগিব, তেতিয়াহে 5 প্লাছ মাইনাছ 15 ইকুৱেলছ টু 0 দিব, নহ'লেতো 0 নাহিব। তো এইটো এটা ইনটুইটিভলি আমি এটা ভালদৰে আমি ইয়াতে শিকিলোঁ যে 5 টাইমছ মাইনাছ 3 ইকুৱেলছ টু মাইনাছ 15 হ'বই লাগিব। Harder to conceive idea is multiplying two negatives. But we can do the exact same thought experiment. We want whatever this answer to be consistent with the rest of mathematics that we know. So we can do the same thought experiment. তো এতিয়া আমি নেক্সট আহি যাওঁ -2 মাল্টিপ্লাইড টু -16। এইটো দেখাত অলপ কনফিউজন লাগিব পাৰে কি ইয়াতে দুইটাতে মাইনাছ লাগি আছে, এটাত -2 আছে, এটাত -6 আছে। বাট আমি ছেইম যোনটো এপ্ৰ'চ লৈছিলোঁ, যোনটো আমি থট এক্সপেৰিমেণ্ট কৰিছিলোঁ, ছেইম থট এক্সপেৰিমেণ্টটো আমি ইয়াতো কৰিম। Would -2 times 6 plus -6 be equal to? Well, 6 plus -6 is going to be 0. -2 times 0, anything times 0 needs to be equal to 0. But then once again we can... So same আমি সেই thought experiment to ললো, আমি লৈছো যে -2 multiply কৰিম কাৰ লগত? তো আমি লম 6 আৰু 6ৰ লগত এড কৰি দিম তাৰ নেগেটিভ, তাৰ অপজিটটো যোনটো হৈছে আমাৰ -6। তো 6 প্লাছ -6 কৰোঁ বা 6 -6 কৰোঁ, কথাটোতো একেই হৈ যায়, এইটো হৈ যাব 0। তো তাৰমানে আমি -2ক মাল্টিপ্লাই কৰি আছোঁ 0 লগত আৰু আমাৰ আনচাৰ আহিব 0। এইটো আমি জানো, এইটো এটা ফেক্ট হয়, এইটো আমি জানো যে এইটো ট্ৰু হ'বই হ'ব। তো আমি এই থট এক্সপেৰিমেণ্টটোৰ পৰা আৰম্ভ কৰিছোঁ। এতিয়া আমি এইটোকে ক'ম, যদি এইটো ট্ৰু হয় তেনেহ'লে ডিষ্ট্ৰিবিউটিভ প্ৰপাৰ্টি এপ্লাই কৰিলে, তাৰমানে কি -2ক -6ৰ লগত মাল্টিপ্লাই কৰিম, তাৰপিছত -2ক -6ৰ লগত মাল্টিপ্লাই কৰিম, আৰু দুইটাকে আমি যেতিয়া এড কৰি দিম আমাৰ আনচাৰ 0 আহিবই লাগিব। We can distribute -2 times 6, so we get -2 times 6 plus -2 times -6 plus -2 times -6, and once again all of that's going to need to be equal to 0. Now তো -2ক 6ৰ লগত প্ৰথমতে মাল্টিপ্লাই কৰিম, চ' -2 into 6, তাৰপিছত এইটো ডিষ্ট্ৰিবিউশ্যন হৈ গ'ল, তাৰপিছত প্লাছ কৰি পেলাই আমি কৰিম -2ক -6ৰ লগত মাল্টিপ্লাই কৰিম, চ' -2 -6ৰ লগত মাল্টিপ্লাই কৰিম, যিয়ে কৰোঁ। এইটো কৰাৰ পিছত যোনটো আমাৰ ফাইনেল আনচাৰ আহিব লাগিব, সেইটোতো আনচাৰ কি আহিব লাগিব? 0ই আহিব লাগিব, বেলেগ আনচাৰ আহিলে নহ'ব। কাৰণ মেথমেটিক্সৰ এইটোৱে নিয়ম হয় যে আমি এই প্ৰচেছটোৰে যে কৰোঁ, যদি আনচাৰ 0 হৈছে, ডিফাৰেণ্ট মেথড ইউজ কৰিলে আমাৰ আনচাৰ 0 আহিব লাগিব। তো মেথড ডিফাৰেণ্ট হ'ব পাৰে, বাট আমাৰ আনচাৰ সদায় ছেইম আহিব লাগিব, তেতিয়াহে আমি ক'ম আমাৰ মেথমেটিক্সটো ঠিকে আছে, নহ'লে আমাৰ ক'ৰবাত লজিকেল প্ৰব্লেম হৈ গ'ল। Based on the thought experiment we just did, we said, well, this needs to be equal to -12. Or we could view this as going to the 6 twice in the left direction on the number line, which would get us to -12. Or you could say repeatedly adding -2 6 times. That would also get you to -12. And now we also saw it over here, that we multiplied a positive times a negative. We got the negative. So this could be, or we know that this is going to be equal to -12. এতিয়া আহি যায় -2 টাইমছ +6 কি হয়? এইটোতো আমি অলৰেডি কৰি থৈছোঁ এক্সাম্পলত। তো প্ৰিভিয়াছ এক্সাম্পলত আমি কি কৰিছিলোঁ? 5 মাল্টিপ্লাইড টু -3 কৰিছিলোঁ। তো এটা পজিটিভ আৰু এটা নেগেটিভ নাম্বাৰ মাল্টিপ্লাই কৰোঁতে আনচাৰটো নেগেটিভ আহিছে। তো তাৰমানে এইটো কেছতো প্ৰথমতে 2 আৰু 6ক যদি মাল্টিপ্লাই কৰোঁ, এইটোৱে দিব আমাক 12। আৰু যিহেতু এটা নেগেটিভ আৰু এটা পজিটিভ, আনচাৰ আহিব -12 প্লাছ। এতিয়া এইটো আনচাৰ যিয়ে হওক, ঠিক আছে, যিয়ে আনচাৰ হওক, সেই আনচাৰটোৰ লগত যদি আমি -12ক এড কৰোঁ, তো আমাৰ আনচাৰ আহিব লাগিব 0, এইটো আহিবই লাগিব। তো এতিয়াতো আমি ক'ব পাৰোঁ যে -12 আছে, তো -12ৰ অপজিটটো কি হ'ব? -12ৰ অপজিট হৈ যাব +12। তো তাৰমানে -2 আৰু -6ক মাল্টিপ্লাই কৰোঁতে আমি পাম +12। সেইকাৰণে ইয়াতে আমি কৈছোঁ যে -2 মাল্টিপ্লাইড টু -6 যেতিয়া কৰোঁ, তাৰমানে দুটা নেগেটিভ নাম্বাৰ যদি আমি মাল্টিপ্লাই কৰোঁ, তেনেহ'লে আমাৰ আনচাৰটো আহিব পজিটিভ। তো আমি পাম +12। And so we had -12
plus whatever this business is, is going to have to be equal to 0. Is going to have to be equal to 0 in order to be consistent with all of the other mathematics that we know. And so what plus negative 12 is going to be equal to 0? Well, positive 12 plus negative 12 is going to be equal to 0. So this needs to be equal to positive 12 in order to be consistent with all of the other mathematics we know. And so there we get the idea that this is going to be positive 12. I'll leave you there, and I'll see if I can make a few other videos that can also give you a conceptual understanding of why these are true. So I hope এই এক্সাম্পলৰে এটা আইডিয়া এটা আহিলে যে আমি যে নেগেটিভ নাম্বাৰ আৰু নেগেটিভ নাম্বাৰ যদি মাল্টিপ্লাই কৰোঁ তেনেহ'লে আমাৰ আনচাৰটো কেলে পজিটিভ হয় এইটো আমি ডাইৰেক্টলি কৰা নাই আমি ইনডাইৰেক্টলি কৰিলোঁ ইয়াতে আমি এটা বহুত ইম্পৰ্টেণ্ট প্ৰপাৰ্টি ইউজ কৰিছোঁ প্ৰপাৰ্টি কোনটো হৈছে আমি যদি এটা নাম্বাৰ লওঁ যেনেকৈ 2 লৈছোঁ সেই নাম্বাৰটোক যদি ইয়াৰ অপজিটেৰে এড কৰি দিওঁ 2 প্লাছ মাইনাছ 2 তেনেহ'লে আমাৰ আনচাৰ আহিব 0 এই প্ৰপাৰ্টিটো ইউজ কৰি পেলাই আমি এটা ইম্পৰ্টেণ্ট ৰিজাল্ট ইয়াতে ভেৰিফাই কৰিলোঁ যে -2 আৰু -6 তাৰমানে নেগেটিভ নাম্বাৰ আৰু নেগেটিভ নাম্বাৰক যদি আমি মাল্টিপ্লাই কৰোঁ মাইনাছ ইনটু মাইনাছ আমাৰ আনচাৰ আহিব পজিটিভ আৰু প্ৰিভিয়াছ এক্সাম্পলটোত আমি চাইছিলোঁ যে প্লাছ আৰু যদি মাইনাছক আমি মাল্টিপ্লাই কৰোঁ বা মাইনাছ ইনটু প্লাছ যদি কৰোঁ আমাৰ আনচাৰ আহিব নেগেটিভ তো এইটো আছিল আমাৰ আজিৰ ভিডিঅ'টো চ' চি ইউ ইন দ্য নেক্সট ছেশ্যন থেংক ইউ